উপধ লৈ পুলিচৰ ওচৰত হাত থিয় কৰে আৰু সেই কৰ্মচাৰীজন যেতিয়া অসমীয়া হয় সেই মুহূৰ্তত মই প্ৰাপ্তিৰ আনন্দ অনুভৱ নকৰোঁ সেই মুহূৰ্তত মোৰ শিৰ লজ্জাত অৱনমিত হয় আমি আমাৰ জননী জন্মভূমিক আমি কলংকিত কৰিব নোৱাৰোঁ মই চৰকাৰী কৰ্মচাৰীসকলক আহ্বান জনাম নিযুক্তিৰ পৰা ট্ৰেন্সফাৰলৈ সকলো স্বচ্ছ আৰু নিকা কৰাৰ দায়িত্ব মোৰ পশ্চিমবংগ চৰকাৰেও দিব নোৱাৰা সুবিধা দিয়াৰ দায়িত্ব আমাৰ ৰাইজৰ দায়িত্ব ৰাইজৰ কৰ কাটলেৰে আমি চৰকাৰী কৰ্মচাৰীৰ অভাৱ অভিযোগ নোহোৱা কৰিম কিন্তু চৰকাৰী কৰ্মচাৰীসকলে এখন দুৰ্নীতি বিৰোধী সমাজ নিৰ্মাণ কৰাৰ দায়িত্ব গ্ৰহণ কৰিব লাগিব মই আশা কৰিম আমাৰ চৰকাৰক নতুনকৈ নিযুক্তি হোৱা এক লাখ কৰ্মচাৰীয়ে কৰ্ম সংস্কৃতিৰ এক নতুন প্ৰাণেৰে অসমৰ চৰকাৰী কাৰ্যালয়সমূহলৈ এক নতুন কৰ্ম সংস্কৃতিৰ পৰম্পৰা কঢ়িয়াই আনিব জ্যেষ্ঠ কৰ্মচাৰীৰ আশীৰ্বাদেৰে কনিষ্ঠসকলে হাতে হাত ধৰি দুখীয়া আৰু দৰিদ্ৰ ৰাইজৰ সাৰথি হৈ থিয় দিব আজিৰ দিনটোত মই ঘোষণা কৰিছোঁ যে অহা দুই অক্টোবৰ তাৰিখে আমি ৰাইট টু পাব্লিক চাৰ্ভিছ চৰকাৰী সেৱাৰ অধিকাৰ এই আয়োগখনত আমি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিম যিসকল ৰাইজৰ কাম চৰকাৰী কাৰ্যালয়ত নহ'ব তেওঁলোকে ৰাইট টু পাব্লিক চাৰ্ভিচ কমিশ্যনত ওজন আপত্তি দিব পাৰিব আৰু তেওঁলোকৰ ওজৰ আপত্তি সত্য প্ৰমাণিত হ'লে চৰকাৰী কৰ্মচাৰীসকলক আমি জৰিমনা বিহাৰ ব্যৱস্থাও এই আইনত আমি ধৰি ৰাখিছোঁ মই ভাবোঁ যে দুই অক্টোবৰত ৰাইট টু পাব্লিক চাৰ্ভিছ কমিশ্যন কাৰ্যক্ষম হৈ যোৱাৰ লগে লগে অসমত কৰ্ম সংস্কৃতিৰ এক নতুন ধাৰা উজ্জীৱিত হ'ব